ফ্ৰেঞ্চ মইৰাগ আৰু অপেক্ষাত অন্ত পৰিল। আমি বহুদিনে ভাবি আছিলোঁ কেতিয়া আহিব জুবিন দাৰ নিজৰ চেনেলটো। কিছুমানে তেওঁৰ নামত খোলে কিন্তু তেওঁৰ নিজৰ নাই, আৰু অৱশেষত তেওঁ তাৰিখটো কৈ দিলে। তাৰিখটো কোৱা নাছিলে, খুলিম বুলি কৈছিলে, এতিয়া তাৰিখ ক'লে। আৰু আজি 4টা বজাৰ পিছত তেওঁৰ চেনেলৰ টিজাৰটো দেখিবলৈ পাব। গতিকে তেওঁ কি ক'লে সেইটো চাওক, আৰু লগতে সকলোৱে ছাবস্ক্ৰাইব কৰিবই, শ্বেয়াৰ কৰিব, তেওঁ নিজেও কৈছে। গতিকে আমি যিমান পাৰোঁ সোনকাল চেনেলটো উঠাই দিব লাগিব। সকলোকে নমস্কাৰ, আৰু মই জনাবলৈ পাই সুখী হৈছোঁ যে অহা 18 নৱেম্বৰত মোৰ জন্মদিনৰ দিনা মই প্ৰথমবাৰৰ বাবে মোৰ নিজৰ মিউজিক চেনেল আৰু মিউজিক লেবেল জুবিন গাৰ্গ মিউজিক লঞ্চ কৰিম গুৱাহাটীত। আৰু এই চেনেল আৰু এই লেবেলৰ যোগেদি আপোনালোকে মোৰ নতুন গানবিলাক সকলোবিলাক পাব এই অদূৰ ভৱিষ্যতে। আৰু অকল মোৰ গান বুলিয়েই নহয়, এই মিউজিক লেবেলটো এইটো কাৰণে খুলিছোঁ যাতে নতুন ল'ৰা ছোৱালীয়ে আপকামিং যিবিলাকে গান কৰি আছে, গান গাই আছে, গান লিখি আছে, তেওঁলোকে যাতে এটা প্লেটফৰ্ম পায় আৰু মোৰ লেবেলৰ জৰিয়তে তেওঁলোকে তেওঁলোকৰ গান ৰিলিজ কৰিব পাৰিব। আৰু কাইলৈ 4টা বজাৰ পিছত আমি মোৰ জুবিন গাৰ্গ মিউজিক চেনেলৰ প্ৰথমটো টিজাৰ আমি ৰিলিজ কৰিম। চ' আপোনালোকে সকলোৱে চাব, সহযোগিতা কৰিব, আশীৰ্বাদ কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰিব জুবিন গাৰ্গ মিউজিক।